ধন্যবাদ জ্ঞাপন কৰিছো। আমাৰ এই অঞ্চলৰ হকজানি অঞ্চলৰ ছাদাম হুছেইনে এটা তেওঁ নিজকে বাবে এখন ফাৰ্ম চলাই আছে, OSS ফাৰ্ম বুলি। তেওঁ আজি এই মানে আগৰখিনি যি যি কৰিছিল সেইখিনি মানে অনুযায়ী তেওঁৰ হিচাপ পত্ৰ কোনো নাছিল। গতিকে তেওঁ ভাবিছে যে অহা বছৰৰ পৰা 2023ৰ পৰা এটা আনুষ্ঠানিকতা কৰি মানে হিচাপ পত্ৰ ভালদৰে ৰাখি এটা মেনেজমেণ্টো তেওঁ ভালদৰে কৰিব বিচাৰিছে। তাৰ কাৰণে ৰাইজক আজি এখন মিটিং পাতিছিল, তাতে আমাকো মাতিছিল, আমাৰ ক্ষেত্ৰসকলো আহিছিল, উপস্থিত হৈছে আহি, আৰু আমাৰ ৰাইজৰ ভালদৰে সকাহ পাইছোঁ। তেওঁ ৰাইজৰ লগত আমি আলোচনা কৰিছিলোঁ, এইখন এটা মুঠতে এখন সজাগতামূলক সভা হ'ল। ছাদ্দাম হুছেইনে তেওঁ ভাল এটা পদক্ষেপ গ্ৰহণ কৰিছে, তেওঁ নিজৰ ফাৰ্মখন এটা কৰি আদৰ্শ দেখাইছে, যাতে এই অঞ্চলৰ মানুহ এই পশুধনৰ লগত জড়িত হৈ, দুগ্ধ উৎপাদনৰ লগত জড়িত হৈ কেনেধৰণে আৰ্থিকভাৱে স্বাৱলম্বী অৰ্জন কৰিব পাৰে, এটা দুগ্ধ বিপ্লৱ আনিব পাৰে দলগাঁও অঞ্চললৈকে। আমি দেখিছোঁ যে দলগাঁৱত কম বেছি পৰিমাণে গাখীৰটোখিনি বিক্ৰী হৈ থাকে, কিন্তু সেইখিনি আমাৰ মানে যিটো অৰ্গেনাইজ মিল্ক সেইখিনি হোৱা নাই এতিয়ালৈকে। মানুহে ধৰক বটলত গাখীৰ লৈ যায়, কিবা কিবি কেনেকৈ লৈ গৈ থাকে। গতিকে এনেকৈ যে ফাৰ্ম কৰি মানুহে যদি DCS ডেইৰী কোঅপাৰেটিভ ছ'চাইটি খোলে খুলিলে অদূৰ ভৱিষ্যতে, গতিকে চৰকাৰৰ পৰা সা সুবিধা পাব আৰু মানুহে মানে এটা উন্নত মানে বিশুদ্ধ গাখীৰ পাব বুলি আমি আশা ৰাখিছোঁ। সংস্থাপনটো দিবলৈ যত্ন কৰিব নিশ্চয়কৈ। এইটো হয়, আমাৰ পশুপালনে আমাৰ গ্ৰাম্য অৰ্থনীতিত এটা ভঁৰাল বুলি কোৱা যায়, এই বহুতখিনি সকাহ দিয়ে আৰু আমাৰ বিপদৰ বন্ধু বুলিও কোৱা হয়। যেতিয়া মানুহে বা বিপদত পৰে, গৰু এজনী বা গৰু এটা বিক্ৰী কৰি বহুতখিনি আৰ্থিকভাৱে স্বাৱলম্বিত পায়, সুবিধা পায়। গতিকে এই পশুধনৰ লগত জড়িত হৈ মানুহে নিশ্চয়ভাৱে তেওঁলোকে এই যিটো আৰ্থিক স্বাৱলম্বিতা সেইটো অৰ্জন কৰিব পাৰিব মই আশাবাদী। মোৰ নাম ছাদ্দাম হুছেইন, অনুষ্ঠানটোৰ নাম হৈছে OSS কেটল ফাৰ্ম। পৰিকল্পনা বহুত ডাঙৰ আছে, এতিয়া চাওক কি কৰা যায়। এতিয়া মানে কি হ'ল, আমিতো গৰু আগৰ পৰা পুহি আছোঁ, আমি ঘৰত গৰু পুহিব লাগে সেই হিচাপে পুহি আহিছিলোঁ, কিন্তু কমাৰ্চিয়েলভাৱে লোৱা নাই। এতিয়া আশা কৰিছোঁ কমাৰ্চিয়েলভাৱে আজিৰ পৰা ষ্টাৰ্ট কৰিলোঁ, আগন্তুক দিনক কি কৰা যায়। আমাৰ ইয়াত এটা অসুবিধা আছিল আগতে, মানে গাখীৰ বিক্ৰী কৰিব অসুবিধা আছিল, সেইবুলি মানে গাখীৰ প্ৰডাকশ্যন বেছি হোৱা নাই। এতিয়া আমাৰ হোটেলবিলাকো ভালদৰে গাখীৰ লৈ আছে আৰু লগতে পৰবী অমূল কোম্পানী আহিছে, সিহঁতক গাখীৰ বিচাৰি আছে, সেইবুলি মই এই প্ৰকল্পটো অলপ ডাঙৰ বহল ভিত্তিত কৰিম। গাখীৰ প্ৰডাকশ্যন কৰিলে সিহঁতে ল'ব, সেইবুলি মই এইখিনি প্ৰকল্প আৰম্ভ কৰিছোঁ। নাই এতিয়া মানে কি হ'ল, স্বাৱলম্বী হ'বলৈ হ'লেতো বহুত বাট আছে, যেনে এইটো আমাৰ ভেটেনাৰী ডিপাৰ্টমেণ্টত গৰু পুহি মানে স্বাৱলম্বী হ'ব পাৰে, সেইবুলি মই এইটো ৰাস্তা বাছি লৈছোঁ। বৰ্তমান মোৰ গৰু আছে 10, গাখীৰ দি আছে 3, 3 মোৰ 15 লিটাৰ গাখীৰ দি আছে ডেইলি, আৰু এজনী গাভিনী আছে, এই এসপ্তাহৰ মাজত জাগিব। মোৰ এতিয়া মোৰ ষ্টাৰ্টিঙত 380,000 টকা খৰচা হৈছে, আজিৰ পৰা ষ্টাৰ্ট কৰা হৈছে।